আৰু ইফালে গুৱাহাটী পানীখাইটিত ঘটি গ'ল এটা অঘটন। মাছ মাৰিবলৈ গৈ এজন যুৱক হৈ পৰিছে নিৰ্দিষ্ট। নিখোজ যুৱকজন পানীখাইটিৰে বেঙেনাবাৰীৰ বাসিন্দা মিণ্টু ৰাজভৰ বুলি জানিব পৰা গৈছে। বন্দাৰ চপাইডঙৰ গণেশ মন্দিৰৰ সমীপতে ব্ৰহ্মপুত্ৰ নৈৰ পাৰত উদ্ধাৰ হৈছে পল' আৰু যুৱকজনে পিন্ধা কাপোৰ কানি কিছু উদ্ধাৰ কৰা হৈছে। আৰু ক'ত গ'ল যুৱকজন পৰিয়ালৰ সন্দেহ যে মাছ ধৰিবলৈ গৈ ব্ৰহ্মপুত্ৰ নৈত নিখোজ হৈ পৰিল এইজন যুৱক। কোনো সুংসূত্ৰ নাই। যুৱকজনৰ কাপোৰ উদ্ধাৰ কৰা হৈছে, যি মাছ মৰা পল সেয়া উদ্ধাৰ কৰা হৈছে। লগতে গুৱাহাটীৰ পানীখাইটিৰ এই ঘটনাই ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে। মাছ মাৰিবলৈ গৈ এজন যুৱক নিৰ্দিষ্ট হৈছে নিখোজ যুৱকজন। পুনৰ জনাইছো, পানীখাইটিৰে বাসিন্দা পানীখাইটিৰ বেঙেনাবাৰীৰ বাসিন্দা মিণ্টু ৰাজভৰ বুলি জনা গৈছে। যাইকিনে মাছ মাৰি আছে চাগে, তাৰ লগত কোনো যোৱা নাই, অকলে গৈছো। তাহাঁতে মানে আবেলিমান পাঁচটামানত তাৰ ফেমিলি মোক ক'লে আৰু কি এনেকৈ এনেকৈ মানে মালিকে অহা নাই বোলে, মালিকে অহা নাই বোলে। তো মই ক'লোঁ খবৰটো ল'ব লাগিব, তেতিয়াহ'লে অহা নাইতো, অকলে গুচি তো। তাৰ মানুহ 10-15টা মানুহ, আমাৰ গাঁৱৰ মানুহ, ৰাতি 8:30 মানে যাই কিনে তাতে বিচাৰিব গ'ল। বিচাৰ যাওঁতে বিচাৰোঁতে তাতে নদীৰ কাষত মানে য'ত মাছ মাৰিছিল তাতে কাপোৰটো পালোঁ, খলৈটো পালোঁ, জালটো নাই, মানুহটো নাই।